এইফালে চোৱা আকৌ এয়া কি লৈ আহিছো মই পুৰা তেজা লাম লৈ হাঁহ লৈ আহিছো ৱা নুগুচাওঁ বুলি ক'লে নহ'ব নহয় কোনে গুচাব ইমান ভালকে বনাবা বুলি আনিছো গুচোৱাগে যোৱা বনোৱাগে এইবোৰ মাইকী তুমি ভালকে বনাবা মইহে গুচাওঁগে ননাই ভাল আছিলে পাই তহঁতি কিজনে কিন্তু কিছু জমাই থাক আৰু দেই আমি য'তে যা জমনি নহ'লে হ'বনে বাৰু বাইদেউ তাকেহে পিছে বৰ ঠাণ্ডা পৰিছে পাই তহঁতি ঠাণ্ডা পাইছে নাই বাহিৰতে জুই একোৱা ধৰি বহোগে নহ'লে বৈ ঠাণ্ডা হৈছে দেই অলপকে মাংস মজা হৈছে দেই পাতানি হাঁহৰ লগত ওলকবিও ভাল লাগে আকৌ মই অকল কোমোৰাহে ভাল লাগে বুলি ভাবিছিলো ভাল লাগিলে দেই মই এতিয়া এই চালাডকণ কাটি লওঁ তুমি সেই টেবুল চেবুল ঠিক কৰাকে যোৱা ভাতটো বাঢ়ি দিয়া সিহঁতৰ ভোক লাগিছে চাগে অঁ দি দিবা দি দিবা বন্ধুসকল ভালে আছেনে আপোনালোক আজি বহুত
কোন বছৰৰ লগতে নাও খাইছো আজি নাও খাটোকে পাতি দিলো তাতে হা মাংখ বনালো বেছি আয়োজন কৰা নাই আপোনালোকক মাতিম বাৰু ডাঙৰকে নাও চাও খালে ভিডিওটোত আগৰ বাবে আপোনালোকে আপোনালোকৰ মৰমবিলাক দি যাব বুলি আশা কৰিলো আৰু ভিডিওটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভাল লাগিলে লাইক কৰি দিব আৰু এতিয়ালৈকে যদি মই চেনেলটো ছাবস্ক্রাইব কৰি থোৱা নাই তেন্তে ছাবস্ক্রাইব কৰি বেল আইকনটো দবাই থব আপোনালোকে দিয়া এটা এটা লাইক কমেণ্টে মোক বহুত উৎসাহ জনায় নতুন ভিডিও বনাই যাবলৈ গতিকে ভিডিওটো সকলোৱে চাব আশা কৰিলোঁ